আজি কেৱল টুই বটল খাম বুলি ওলাইছিলোঁ কিন্তু তহঁতক লগ পোৱাৰ পিছত বটল গুণিবলৈও পাহৰি গ'লো ডাক্তৰে ক'লে মাল কম খাবা মই ক'লো ঠিক আছে ডাক্তৰ এতিয়া ডাঙৰ বটলৰ সলনি সৰু সৰু ছটা খাম জীৱনত প্ৰেম টিকি নাথাকিল কিন্তু এই কিংফিচাৰটো সদায় লগত আছে দেই কিংফিচাৰ বন্ধু আমাৰ মিটিঙত কোনো এজেণ্ডা নাই কেৱল বটল অপেন স্মোক ষ্টাৰ্ট তাৰ পিছত দৰ্শন শাস্ত্ৰ আৰম্ভ একদম ঠিক ফিলচফি শুৰু হুন পৰছ ৰাইজে ক'লে দে ভৱিষ্যতৰ কথা ভাবা মই ক'লো আগতে এই বটলটো শেষ হওক এতিয়া ঘৰ গৈছো লগ পাম অন্য এটি ভিডিঅ'ত আমাক ফ'ল' কৰি ল'ব হয় নিশ্চয়